চৰকাৰে দৰিদ্ৰ জনসাধাৰণৰ কল্যাণৰ বাবে বিভিন্ন ধৰণৰ আঁচনি ৰূপায়ণ কৰিছে বিশেষকৈ দৰিদ্ৰ পৰিয়ালৰ বাবে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনি ৰূপায়ণ কৰিছে দেশে আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস পালন কৰিব আৰু ইয়াৰ পূৰ্বে আমি ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ এটা পৰিয়ালৰ দুৰ্দশাগ্ৰস্ত ছবি দেখুৱাব বিচাৰিছোঁ কিয়নো এটা উৰুষা প্ৰজাত এটা পৰিয়ালে তেওঁলোকৰ সন্তানক লৈ বছৰ বছৰ ধৰি জীৱন নিৰ্বাহ কৰিব লগা হৈছে আজিও তেওঁলোকে এটা চৰকাৰী আৱাস গৃহ লাভৰ পৰা বঞ্চিত হৈছে আৰু এয়া শোণিতপুৰ জিলাৰ ঢেকীয়াজুলি বিধানসভা সমষ্টিৰ পঁচা বস্তি গাঁৱৰ এটা পৰিয়ালৰ কৰুণ দৃশ্য আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ এয়া ঢেকীয়াজুলি বিধানসভা সমষ্টিৰ পঁচা বস্তি গাঁৱৰ এই দৰিদ্ৰ পৰিয়ালৰ এটা কৰোণ দৃশ্য এই উৰুষা প্ৰজাতেই পৰিয়ালটোৱে এনেধৰণে তেওঁলোকে দিন অতিবাহিত কৰিব লগা হৈছে এখনেই এই উৰুষা পূজা ইয়াতে তেওঁলোকে থাকে ৰন্ধা বঢ়া কৰে কণ কণ দুটা সন্তানো আছে আৰু এনেকৈ তেওঁলোকে দিন হাজিৰা কৰি জীৱন অতিবাহিত কৰিছে কিন্তু আজিও তেওঁলোকে যি চৰকাৰী আৱাস গৃহ সেই আবাস গৃহ লাভ নকৰিলে আৰু এনেধৰণে তেওঁলোকে বছৰৰ পৰা বছৰ ধৰি জীৱন নিৰ্বাহ কৰি আছে এই উৰুষা প্ৰজাতেই আৰু মই সেই বাসগৃহ সেই বাসগৃহৰ তেওঁলোকৰ যি অৱস্থা অৱস্থা দেখুৱাইছোঁ চৰকাৰে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিৰ পৰা বিভিন্ন ধৰণৰ কল্যাণকামী আঁচনি ৰূপায়ণ কৰিছে কিন্তু আজিও এই পৰিয়ালটোৱে সেই আঁচনি লাভৰ পৰা বঞ্চিত হৈছে মই পোনে পোনে কথা পাতিম আপোনাৰ নাম কিন্তু পঞ্চায়তত গৈছিলে নাম চাম আছেনে নাই নামটো দিছিলোঁ আজিলৈকে পোৱা নাই আজিলৈকে পোৱা নাই এই ঘৰটোত বৰষুণ পৰে নেকি পৰে এনেকৈ থাকে এনেকৈ থাকোঁ ল'ৰা ছোৱালী ল'ৰা ছোৱালী এজন বাহিৰত আছে কেইটা ল'ৰা ছোৱালী দুটা এই ঘৰটোতে থাকে এই ঘৰটোত দৰ্জাও নাই ভালকৈ নাই বিচনা এটাই বিচনা এটাই তাতে ৰান্ধে তাতে খাই তাতে খাওঁ আপুনি এনেই কি কাম কৰে হাজিৰা চাজিৰা কৰোঁ দিন হাজিৰা হয় হাজিৰা কৰিয়ে খাই আছোঁ ভোট দিয়ে নাই ভোট দিওঁ ৰাতি কাপোৰ কানি চব ভিজি যায় বৰষুণ দিলে আৰু টান বৰষুণ দিলে উঠি পেলাই বহি থাকো খবৰ নোৱাৰো চৰকাৰৰ মানুহ খবৰ নলয় এই ঘৰটোতে এনেকৈ থাকে নিশ্চয়কৈ এই পৰিয়ালটোৰ সেই যি কৰোণ দৃশ্য আমি দেখুৱাইছোঁ আৰু এনেধৰণে তেওঁলোকে জীৱন অতিবাহিত কৰিব লগা হৈছে কিন্তু চৰকাৰী যি আঁচনি আৱাস গৃহৰ আঁচনি সেইয়া লাভ নকৰিলে পঞ্চায়ত প্ৰতিনিধিয়েই হওক বা বিভাগীয় কৰ্তৃপক্ষই হওক তেওঁলোকে আজি কপতি এই দৰিদ্ৰ পৰিয়ালটোৰ খবৰ ল'বলৈ আহৰি পোৱা নাই স্থানীয় পঞ্চায়ত প্ৰতিনিধিসকলেও এই পৰিয়ালটোক প্ৰধানমন্ত্ৰী আৱাস যোজনা দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ নকৰিলে এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত বি যি বিভাগীয় কৰ্তৃপক্ষ বা ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী অশোক সিংঘালৰ এয়া গৃহ সমষ্টিৰ এটা পৰিয়ালৰ কৰুণ অৱস্থা বিধায়কগৰাকীয়ে এই ক্ষেত্ৰত কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়